ইয়াতে আমাৰ বহুতেই ভাল লাগিছে, পৰিৱেশটো বহুতেই ভাল লাগিছে। তো আমি অসমবাসী ল'ৰা ছোৱালী ইয়াত তেওঁলোকে আহক পিকনিক খাবলৈ। ইয়াত প্লেচটো বহুতেই ভাল হয়, ভাল পৰিৱেশ হয়। আৰু অসমবাসী বিগত বছৰটোত অসমত বিভিন্ন ধৰণৰ ঘটনা ঘটিছিলে, সেই ওপৰত উন্নয়নৰ তুমি কেনে আশা কৰা? সেই ঘটনাবোৰ যাতে নচলে, সেই ঘটনাবোৰ যাতে আপোনাৰ বৃদ্ধি নহয়, যাতে আমাৰ চৰকাৰখনে যাতে সেই ঘটনাবোৰৰ ওপৰত যাতে ভাল সেই কৰিব পাৰে, পদক্ষেপ ল'ব পাৰে, তোমালোকে বহুত এনজয় কৰা দেখিছো। যদি পাৰা অসমীয়া হিচাপে এটা বিহু গীত গাবা। পেটলৈ ভাত নোযোৱা।